ঘৰতে মই জেলি বনালোঁ। কেনেকৈ বনালোঁ তাকে আপোনালোকক দেখাম। আগতো মই জেলি বনোৱা ভিডিঅ' দিছিলোঁ, পুনৰ লৈ আহিছোঁ। আৰু বহুত দিন ৰাখিব পাৰে, এনেকৈ আপোনালোকে বনাই ৰাখিব পাৰিব আৰু খাবলৈ ভালে হয়। ঘৰৰে আম হয়, এওঁ লৈ আহিছিলে। ইয়াৰ পৰা মানে কেইটামান মই জেলি বনাম বুলি ভাবিছিলোঁ। আৰু আগতে যিহেতু বনাই থৈ দিছিলোঁ, কিনাতকৈ ঘৰতে বনোৱা বেছি ভাল হয়। এয়া ধুই ল'লোঁ, ধুই লৈ ইয়াৰ পৰা মই যিবিলাক বেছি পকা আছিলে তাৰ পৰা মই মানে জেলি বনাম। আৰু কেনেকৈ বনাম আপোনালোকক মই দেখাম। এতিয়া ইয়াৰ পৰা মই কেইটামান আম ল'লোঁ আৰু বাকলবোৰ এৰুৱাই মই এয়া কাটি ল'লোঁ, গুটিখিনি আঁতৰাই থৈ দিছোঁ। এতিয়া মই এটা প্ৰেছাৰত বহাই দি এটা চিটি মাৰি ল'ম। ইয়াতে মানে একাপমান পানী দিম। এয়া পানী দি দিছোঁ, বেছি পানী দিব নালাগে। আৰু এতিয়া মই এটা চিটি মাৰি ল'ম। চিটি মাৰিলোঁ, তাৰপিছতে নমাই দিলোঁ। দিয়াৰ পিছত এতিয়া মই এখন হাতাৰ সহায়ত মই এইবোৰ মানে অলপ হেঁচি হেঁচি দিম। ইয়াৰ পৰা যিটো মানে জুচ ওলাব সেইটোৰ পৰা মই জেলি বনাম। আপোনালোকে জানেই চাগে। এতিয়া এখন চালনীৰ সহায়ত মই চেকি ল'লোঁ আৰু ওপৰতে এইবোৰ মানে আমৰ সেই সিঠাটো ৰৈ গ'ল। এতিয়া এইখিনি মই জুখি ল'ম। এটা মগৰ সহায়ত মই এইখিনি জুখি ল'ম, তেতিয়াহে চেনি দিয়া মানে সুবিধা হয়। এমগ হৈছে আৰু ইয়াৰে আধা হৈছে, মানে আধা লিটাৰ নহয়, তাতকৈ কম হ'ব। এতিয়া মই এখন কেৰাহীত মই এতিয়া গেছৰ ফ্লেমৰ ওপৰত বহাই দিলোঁ। দি জুইটো অলপ বেছি অলপ কম এনেকৈ কৰি থাকিব লাগিব আৰু ভালদৰে লৰাই থাকিব লাগিব। ইয়াত লাগি ধৰি দিবলৈ নালাগিব। ইয়াতে মই এটা জলকীয়াও দিছিলোঁ, মানে যিহেতু জাম জেলিত অকণমান মিঠা, টেঙা, জ্বলা সকলো থাকিব লাগে। আৰু এতিয়া সেই একাপ মই চেনি দিলোঁ আৰু সোৱাদ অনুসৰি অকণমান নিমখ দিলোঁ। পুনৰ লৰাই দিলোঁ। এই জলকীয়াটো দি দিছিলোঁ মই। এতিয়া মই লৰাই আছোঁ, জুইটো কমাই দি। এই মানে হ'বলৈ হৈছে। এটা কাঁচৰ বাতিত পানী দি মই এতিয়া চাইছোঁ যে দিয়া টোপালটো তেনেকৈ ৰৈছে। আৰু যদি তেনেকৈ ৰয় তেনেহ'লে গম পাব যে আপোনাৰ জেলি ৰেডি হৈ গৈছে। এতিয়া মই দি চাইছোঁ মানে আৰু অকণমান সময়, এয়া দেখিছেনে ৰৈ গ'ল। ফাইনেলি মোৰ হৈ গ'ল। আৰু আঙুলিৰ সহায়ত চাইছোঁ যে এডাল দীঘল সূতাৰ নিচিনা হৈ গৈছে। সহজ পদ্ধতিত আমি ঘৰতে যদি এনেকৈ বনাওঁ বহুত দিন ৰাখিব পাৰোঁ। আৰু মই ভিনেগাৰ নিদিওঁ, মই নেমু ৰস দিম। এচামুচ 1.5 চামুচমান নেমু ৰস ঠাণ্ডা হোৱাৰ পিছত মই দিলোঁ। দি এতিয়া হাতাৰ সহায়ত আকৌ পুনৰ লৰাই দিলোঁ। লৰাই দিয়াৰ পাছতে মই এইটো এটা চিচাৰৰ বটলত মানে ৰাখি থৈ দিম। বহুদিন খাব পাৰিম। আৰু এনেকৈ ৰাখি থ'ব আৰু সোৱাদ আপোনালোকে ল'ব পাৰিব ঘৰতে থকা 2 এবিধ বস্তুৰ সহায়ত। মোৰ ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পালে সেইটো জনাব। আৰু এতিয়া এইখিনি ভৰাই লৈ এতিয়া মই ঠাণ্ডা হ'বৰ কাৰণে ফ্ৰিজতে হওক বা এনে বেলেগ ঠাণ্ডা জেগাত থৈ দিলে মানে বস্তুটো গোটা হৈ যাব। এয়া দেখিছেনে অলৰেডি গোটা হৈছেই, তথাপিও ঠাণ্ডা হ'লে মানে বেছি টাইট হৈ যাব। আৰু মই এতিয়া সাফৰ মাৰি 1 ঘণ্টামানৰ পাছত মই আপোনালোকক দেখাই আছোঁ, চাবচোন। এয়া দেখিছেনে উবিয়াই দিছোঁ, একো হোৱা নাই, মানে যেনেকৈ আছিলে তেনেকৈ আছে। এয়া দেখিছে কিমান ধুনীয়া জেলিখিনি মোৰ ওলাই গ'ল। এতিয়া চামুচ এখনৰ সহায়ত মই কাটি দেখাম, চাব। এয়া দেখিছে, এয়া কাটিছোঁ, কিমান ধুনীয়া হৈছে। খাই চাম, আগে ৰান্ধনীয়ে খাই চালেহে হয়। এতিয়া চাইছোঁ বহুত ধুনীয়া লাগিছে খাই। আশা কৰোঁ আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পালে।